নমস্কাৰ বন্ধু বান্ধৱীসকল, আকৌ আপোনালোকৰ মাজলৈ প্ৰায় 69টা পদ মুকলি হৈছে। ক'ৰ পৰা কেনেদৰে আহিছে পদসমূহ কম সময়ৰ ভিতৰতে এই ভিডিঅ'টোত আলোচনা কৰা হ'ব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, এই পদসমূহ আহিছে তেজপুৰ DC অফিচৰ ফালৰ পৰা। 1 নম্বৰ পোষ্ট আহিছে ছুপাৰভাইজাৰ। ছুপাৰভাইজাৰ আছে আপোনাৰ 15টা পোষ্ট আৰু আপোনাৰ প্ৰতিদিনে দৰমহা দিয়া হ'ব 750 টকাকৈ, আৰু আপোনাৰ মিনিমাম 8 পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু 2 নম্বৰ পোষ্টটো হৈছে ক্লিনাৰত আপোনাৰ আহিছে 54টা পোষ্ট, প্ৰতিদিনে আপোনালোকৰ দৰমহা 500 টকা, আৰু মিনিমাম আপোনালোকে 8 পাছ কৰিলে এপ্লাই কৰিব পাৰিব। আৰু বন্ধু বান্ধৱীসকল, এই পদটোৰ কাৰণে বিশেষ কোনো একো ৰিটেন টেষ্ট নলয়। আপোনালোকে অহা কাইলৈ, আজি 19 তাৰিখ, অহা কাইলৈ 20 তাৰিখ, 20 তাৰিখে আপুনি তেজপুৰ DC অফিচত আপোনালোকে উপস্থিত হ'ব, আৰু ৰাতিপুৱা 10টা বজাত আপোনালোকক ইণ্টাৰভিউ হ'ব। এই পদসমূহ কৰোণা ভাইৰাছৰ কাৰণে লোৱা হৈছে। যদিহে আপোনালোকে ৰোগী শুশ্ৰূষা কৰিম বুলি ভাবিছে, তেনেহ'লে আপোনালোকে ইণ্টাৰভিউ দিব যাব পাৰে। আৰু বন্ধু বান্ধৱীসকল, ভিডিঅ'টো ইমান আছিলে। আপোনালোকে যদি মোৰ চেনেলত নতুন, তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ওচৰত থকা টেলিঙাটো বজাই দিব, তেতিয়াহে এনেকুৱা ধৰণৰ আপোনালোকৰ মাজলৈ আগবঢ়া জব ৰিলেটেড যিকোনো ভিডিঅ' আপোনালোকে পোনপ্ৰথমে চাব পাৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় আহোম।